Dekar Homipoporti, Rangamatit Obojobe Bali 40 Jampajoto. Golakhata Ansoli Bonbikha, Kachal Otinosa, Dekar Konta, Bonbikha, Golapunal or Netit of Bonbikha Officer. Obisan of Rangamatit Chopto Akan, Bali 40 Jampar. A Gopon Potter Pomketi, Dekar Bonbikha, Bonkormi, Aru Kriata Dole, Obojobe, Bali Hobrakori, Anitokar Homote, Rangamatit Chopto Kore Jampar Khan. Job to get a jumper on our board AS 03AC162. Job to get a Bahon Khan Gulakat Ansolik Bonbikar Kajalo Nichokar Obosate Malikor Ghor Usurate Tipi Behin Dumper Khan Rokai Driver John Polan Kore Dumper Khanor Malik Dilip Agarwala Buli Janiba Purabese এটা কথা হল যে এনেদৰে অবৈধভাৱে এসাম অহাটো বালি ব্যৱসায়িক চৰকাৰে নাকি লগাব পাৰিবনে সবে আমি রঙামাটি বাগান সব আমি তহলদারি কৰি থাকোঁতে তো বম্বা গাড়ীখন পাওঁ তো টিপি আছে না সেকোন টিপি নাই ৰাখিলো আনি থাকোঁতে আমাৰ ষ্টাফ গাড়ীত উঠি আছিলে আমাৰ ৰেঞ্চ অফিচলৈ গোলাঘাট বুলি আনি থাকোঁতে তেখেতলোকে মালিকৰ ঘৰৰ ওচৰত ৰাখি ড্ৰাইভাৰজন পলাই গুচি যায় মই এটা পুলিচক কৈছোঁ পুলিচ টিমটো আহি আছে বৰ্তমান আৰু আমি পুলিচৰ সহায় লৈ গাড়ীখন লৈ যাবলৈ বিচাৰিছোঁ গোলাঘাট মানে বালি ভৰ্তি আছে ন বালি ভৰ্তি গাড়ী নাই টিপি নাই তেখেতলোকৰ এই পুলিচ টিমো আহিছে এতিয়া লৈ যাবলৈ বিচাৰিছোঁ মালিকৰ কি নাম দিলীপ আগৰৱালা বুলি কৈছে টিপিটো যিহেতু নাই গোলাঘাটৰ পৰা জয়ন্ত কুমাৰ গগৈ ৰিপৰ্ট প্ৰাতঃ টাইম ডিজিটেল অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয়ৰ কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com